अच्छा लगा सर को भी अच्छा लगा है पूरा वीडियो करके বলক ভিডিওটো আৰম্ভ কৰোঁ। মোৰ বিষ্ণুবাই চেনেলটো যোনে যোনে নাই চোৱা সকলোৱে চাই ল'ব, চাই ছাবস্ক্ৰাইব কৰিব। মানে পূজা আৰু পূজা চাৰিওফালে পূজা চক এয়া আপোনালোক সকলোৱে চাৰিওফালে গাড়ী মটৰ কিবা কিবি বেলুন হুচেল এইবোৰ বল কি লাগে আহি যাওক। বৰ সুন্দৰ পূজা মেলা বুলিছে ইয়াত আপোনাৰ কি লাগে চেইন লাগিব নি চেইনে চেইনে বিকি থকা মানুহজনীহে লাগে। এই ছোৱালীজনী বিকিব নি কোনোবাই বাৰু গোটেইখন অন্ধাৰ যে সেইকাৰণে আপোনাৰ হেৰি হৈছে আৰু ইয়াত নানা প্ৰকাৰ আপোনালোকে আহি এয়া আমাৰ ডি আই ডি লিটল মাষ্টাৰ কিং নবজিৎ নাৰ্চাৰী ডান্স কৰি আছে চব अच्छा लगा सर को भी अच्छा लगा है पूरा वीडियो करके पूजा बेलून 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 आयो दे बेहाल लाल सा আপোনালোকক যিমান পাৰোঁ এয়া পূজা দেখাবলৈ ল'লোঁ। ইমান মানুহ কি হয় আহক সকলো, এইবাৰ যিখিনি নাহিলে অহাবলৈ আহক, নহ'লে বহুত মিছ কৰিব। ধন্যবাদ।